কিছু দ্রুত সংবাদ স্টুডিওত পৰস্মিতা সেপ্টেম্বৰৰ ভিতৰতে হ'ব ৰাজ্যৰ পাঁচ সমষ্টিৰ উপনিৰ্বাচন লোকসভা নিৰ্বাচনৰ পিছতে ৰাজ্যত খালি পাঁচ বিধায়কৰ পদ খালি হৈ থকা বিহালি সামগুৰি ঢলাই বঙাইগাঁও সিদলি এই পাঁচ সমষ্টিত হ'ব উপনিৰ্বাচন উপনিৰ্বাচন সমষ্টি পুনৰ নিৰ্ধাৰণৰ পূৰ্বৰ দৰে হ'ব উপনিৰ্বাচনৰ খচৰা ভোটাৰ তালিকা প্ৰকাশ হ'ব 30 জুলাইত 10 আগষ্টলৈ ওজৰ আপত্তি দাখিল কৰিব পাৰিব 20 আগষ্টত প্ৰকাশ হ'ব চূড়ান্ত ভোটাৰ তালিকা দিছপুৰত সংবাদমেলযোগে কথা জনালে CEO অনুৰাগ গোৱেলে রাজ্যত পুনৰ অমৃত বৃক্ষ আন্দোলন মুখ্যমন্ত্রী মুকলি করলে অমৃত বৃক্ষ এপ 1-15 আগষ্টলৈ গছপুলি রোপণৰ লক্ষ্য চলিত বৰ্ষত 3 কোটিৰ অধিক গছপুলি রোপণৰ লক্ষ্য লৈছে রাজ্য চৰকাৰে পৰেশ বৰুৱাক NIA আদালতত হাজিৰৰ নিৰ্দেশ NIA আদালতৰ এই নিৰ্দেশ পৰেশ বৰুৱালৈ বাতৰি কাকতত বিজ্ঞাপন প্ৰকাশ কৰি এই নিৰ্দেশনা আদালতৰ 3 আগষ্টত পৰেশ বৰুৱাক হাজিৰৰ নিৰ্দেশ NIA গোচৰ নম্বৰ RC1/2024ত এই নিৰ্দেশ আদালতৰ বাৰম্বাৰ পাৰোৱানৰ পিছতো আদালতত হাজিৰ হোৱা নাছিল পৰেশ বৰুৱা আদালতত NIA দাখিল কৰা চাৰ্জশ্বীটৰ ভিত্তিতেই এই নিৰ্দেশনা পৰেশ বৰুৱাৰ লগতে অৰুণোদয় ৰহুতিয়ালৈ নিৰ্দেশ পৰেশ বৰুৱা কামৰুজ জামান খান নুৰ উজ জামান জামান ভাই প্ৰদীপ পৱন বৰুৱা বিভিন্ন নামেৰে আত্মগোপন কৰি থকাৰ দাবী NIAৰ 22 আগষ্টৰ অসম বিধানসভাৰ শৰৎকালীন অধিৱেশন 22 আগষ্টৰ পুৱা 9:30 বজাৰ পৰা আৰম্ভ হ'ব এই অধিৱেশন ৰাজ্যপালে জাৰি কৰিলে অধিসূচনা মুছলমানৰ জনসংখ্যা বৃদ্ধিক লৈ মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া অখিল গগৈ মুখ্যমন্ত্ৰীক তীব্ৰ কটাক্ষ কৰি অখিল গগৈৰ মন্তব্য মুখ্যমন্ত্ৰীয়ে ভুল তথ্য দিছে 1951 চনত অসমত 12% নহয় 24% মুছলমান আছিল আজিৰ দিনত অসমত মুছলমানৰ সংখ্যা 40% বৃদ্ধি পাইছে সেই বুলি কৈছে আৰু সেই তথ্য মুখ্যমন্ত্ৰীয়ে ক'ত পালে মন্তব্য অখিল গগৈ মুখ্যমন্ত্ৰীয়ে খিলঞ্জীয়া মানুহৰ সুৰক্ষাৰ পৰিৱৰ্তে ভোটৰ লালসাত এনে কথা কোৱা বুলি অভিযোগ অখিল গগৈ উপনিৰ্বাচনত কংগ্ৰেছৰ স্থিতিক লৈ অখিল গগৈৰ প্ৰতিক্ৰিয়া অখিল গগৈয়ে ক'লে বিৰোধী ঐক্য মঞ্চত ফাট মেলা নাই কিন্তু কংগ্ৰেছে বাকী বিৰোধী দলসমূহক লৈ যিদৰে আগবাঢ়িব লাগিছিল তেনেকৈ আগবঢ়া নাই কংগ্ৰেছে কি ভাবি অকলে উপনিৰ্বাচন খেলিবলৈ ওলাইছে সেই কথা নাজানো বুলি প্ৰতিক্ৰিয়া অখিল গগৈ মেঘালয় নিষিদ্ধ হ'ব পাৰে অসমৰ টেক্সি নিৰ্দিষ্ট স্থানলৈকেহে যাব পাৰিব অসমৰ টেক্সি মেঘালয় পৰ্যটন মন্ত্ৰীৰ পল লিংডুহৰ এই মন্তব্য মেঘালয় টেক্সি সন্থাৰ দাবী বিবেচনা কৰি আছে শীঘ্ৰে এই সম্পৰ্কত ল'ব সিদ্ধান্ত মেঘালয় চৰকাৰে পৰ্যটনস্থলীসমূহলৈ যাব নোৱাৰিব অসমৰ টেক্সি নিৰ্দিষ্ট ঠাইত ৰখাব লাগিব অসমৰ পৰা যোৱা টেক্সি মেঘালয়ৰ টেক্সি সেৱালৈহে যাব পাৰিব পৰ্যটনস্থলীসমূহলৈ দুয়োখন ৰাজ্যৰ টেক্সি চালক সন্থাৰ মাজত সংঘাতৰ আশংকা হুৰাহুৰে বৃদ্ধি কণীৰ দাম এমাহতে প্ৰতি প্লেটত 40 টকা পৰ্যন্ত বৃদ্ধি এমাহ পূৰ্বে 160 টকাত বিক্ৰী হোৱা প্লেটৰ বৰ্তমানৰ মূল্য হৈছেগৈ 200 টকাৰ ঘৰ প্ৰতিটো কাৰ্টনৰ দাম 1060 টকাৰ পৰা 1360 টকালৈ বৃদ্ধি তৃতীয় দিনতো অসম বংগ সীমান্তত আবদ্ধ শ শ আলু ভৰ্তি ট্ৰাক বংগৰ পৰা অসমত প্ৰৱেশত বাধা প্ৰদান বংগ আৰক্ষীৰ বুধবাৰে নিশা পূৰ্বৰ পৰা ৰৈ থকা মাত্ৰ কিছু ট্ৰাককহে অসমত প্ৰৱেশ কৰিবলৈ দিছিল যদিও বৃহস্পতিবাৰৰ পৰা সম্পূৰ্ণৰূপে বন্ধ হৈ আছে অসম বংগ সীমান্তৰ বক্সিৰহাটত আলু কঢ়িওৱা ট্ৰাক বৰ্তমানে বংগৰ ফালাকাটাৰ পৰা আলু ভৰ্তি ট্ৰাক সীমান্তৰ পৰা কিছু নীলগড় জোৰাইমূৰ তুফানগঞ্জ আদি ঠাইত আবদ্ধ হৈ আছে এনেদৰে এসপ্তাহ ধৰি অসম বংগ সীমান্তত আলু ভৰ্তি ট্ৰাক আবদ্ধ হৈ থাকিলে ৰাজ্যৰ আলুৰ দাম বৃদ্ধি পোৱাৰ আছে সম্ভাৱনা এটা দিনৰ ভিতৰতে ৰাজ্য বৃদ্ধি হ'ল আলুৰ দাম পশ্চিমবংগ চৰকাৰে অসমত আলু ভৰ্তি ট্ৰাক প্ৰৱেশত বাধা দিয়াৰ পিছতেই অন্যান্য প্ৰান্তৰ লগতে গহপুৰৰ বজাৰসমূহতো বাঢ়িল আলুৰ দাম গহপুৰৰ বজাৰ 40-50 টকা হৈছেগৈ আলুৰ মূল্য ধেমাজিৰ বজাৰত আলুৰ পাইকাৰী মূল্য কুইণ্টলত প্ৰতি 2800 টকাৰ পৰা 3000 টকা গ্ৰামাঞ্চলৰ খুচুৰা বিক্ৰেতাই গ্ৰাহকক বিক্ৰী কৰিছে কেজিয়ে প্ৰতি 37 টকা 38 টকা 40 টকা পাইছেগৈ এই ক্ষেত্ৰত ধেমাজি জিলা প্ৰশাসন কিংবা যোগান বিভাগৰ কোনো নিয়ন্ত্ৰণ নাই পাইকাৰী বিক্ৰেতাৰ ক্ষেত্ৰত নুমলীগড় ফুলনিবাৰীত গুলীচালনাৰ ঘটনা বৃহস্পতিবাৰে নিশা চোৰৰ দললৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা নুমলীগড় আৰু গোলাঘাট আৰক্ষীয়ে কৰে গুলীচালনা এটা টাৱাৰত চুৰি কৰিবলৈ আহিছিল 6 জনীয়া চোৰৰ দল গুলীচালনাৰ পিছতে গাঁওৰক্ষী বাহিনীৰ সহযোগত 3 চোৰক কৰায়ত্ত কৰা হয় ধৃত সোণাবৰ আলী আব্দুল কালাম জয়দুল আলী নলবাৰীৰ পৰা নুমলীগড়লৈ চুৰি কৰিবলৈ আহিছিল চোৰৰ দলটো ধৃত 3 চোৰক আৰক্ষীৰ মাৰাথান দৰা যোৰহাটৰ ছটাইস্থিত শ্যাম চাহ ফেক্টৰীত কৰ্মৰত এজন শ্ৰমিকৰ ৰহস্যজনক মৃত্যু বৃহস্পতিবাৰে নিশা কাম শেষ কৰি নিজৰ কোঠালৈ যোৱাৰ অৱস্থাত ফেক্টৰী চৌহদত থকা পানী টেংকীৰ সমীপত শ্ৰমিকজনৰ মৃতদেহ উদ্ধাৰ হয় মৃত শ্ৰমিকজন তিয়কৰ জাজিমুখৰ ফুকনবাৰীৰ দুমনি হাজৰিকা শ্যাম চাহ ফেক্টৰী কৰ্তৃপক্ষই শ্ৰমিকজনৰ পৰিয়ালক খবৰ দিয়াত হস্পিটেলত উপস্থিত হয় যদিও ইতিপূৰ্বে শ্ৰমিকজনৰ মৃতদেহ মৰ্গলৈ প্ৰেৰণ কৰা হৈছে ইয়াকে লৈ পৰিয়ালৰ সন্দেহ উপজে ফেক্টৰী কৰ্তৃপক্ষৰ ওপৰত শ্ৰমিক দুমনি হাজৰিকাক পৰিকল্পিতভাৱে হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ লোকৰ বিগত 8 বছৰ ধৰি শ্যাম চাহ ফেক্টৰীত শ্ৰমিক হিচাপে কাম কৰি আছিল দুমনি হাজৰিকাই দুমনিৰ পিতৃয়ে লাডৈগড় আৰক্ষী চকীত এই সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে ইফালে সূত্ৰই প্ৰকাশ কৰা মতে দুমনি পূৰ্বৰ পৰা ৰোগত আক্ৰান্ত হৈ আছিল আৰু ঔষধ সেৱন কৰি আছিল
বটদ্রবা আরক্ষীর থানার সমীপতে দুটাকৈ চুরিকাণ্ডৰ ঘটনা বটদ্রবা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ পানী যোগান আঁচনিৰ কাৰ্যালয়ৰ ভৰাল ঘৰৰ দুৱাৰ ভাঙি চুৰাই লুটি নিলে বহু মূল্যৱান সামগ্ৰী লগতে হৰি মন্দিৰৰ লকাৰ ভাঙি চুৰাই লুটি নিলে সোণৰ ৰূপৰ অলংকাৰ লগতে নগদ ধন জাগিৰোডৰ চাৰিটাকৈ চুৰাং গৰু সৰবৰাহ বৃহস্পতিবাৰ এখন বাহনৰ নীতি বহিৰ্ভূতভাৱে চাৰিটা গৰু সৰবৰাহ কৰাৰ সময়তে জাগিৰোডৰ একাংশ সচেতন লোকে জব্দ কৰিছিল এখন বাহন কিন্তু জাগিৰোড আৰক্ষীৰ চকু ধূলি দি ভুৱা ৰচিদেৰে কামৰূপ জিলাৰ 11 মাইললৈ গৰু সৰবৰাহ কৰি চক্ৰত উজোৱাৰ অভিযোগ সচেতন মহলৰ উজাত গৰু ভৰ্তি বাহনসহ সৰবৰাহকাৰী গ্ৰেপ্তাৰ গৌৰনগৰ অঞ্চলত চলোৱা অভিযানত চুৰাং গৰুসহ দুই সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দুটা দুই গৰু সৰবৰাহকাৰী আতিকুল ইছলাম আৰু আছহেদ আলী দুধনৈ দিনৰ দুপৰতে পুনৰ চুৰি কাৰ্যৰ ঘটনা দুধনৈৰ দামৰাগ পথত থকা দুটাকৈ বাসগৃহত চোৰা লুটপাত ঘৰত কোনো নথকাৰ সময়তে চোৰাই লুটিলে নগদ 12,000 টকাৰ লগতে লক্ষাধিক টকাৰ সোণৰ ৰূপৰ অলংকাৰ কামৰূপৰ আলি কাষত ৰাইজে ধৰিলে এটা দুৰ্ধৰ্ষ ডকাইত দীৰ্ঘদিনৰ পৰা কামৰূপ জিলাৰ বিভিন্ন প্ৰান্তত চুৰি ডকাইটোৱে তাণ্ডৱ চলাই আহিছিল ছায়েব আলী নামৰ ডকাইটোৱে কিছুদিন পূৰ্বে হাজো আৰক্ষীয়ে বৰক্ষেত্ৰীৰ টিলাৰ দিয়া চৰৰ পৰা ছায়েব আলীৰ সহযোগী নুৰুদ্দিন নামৰ ডকাইটো খেদি খেদি ধৰিছিল আৰক্ষীয়ে নিজৰ নুৰুদ্দিন নামৰ ডকাইটোৰ পৰা উদ্ধাৰ হৈছিল লাখ লাখ মূল্যৰ কেইবাটাও টিভি এই দুই দুৰ্ধৰ্ষ ডকাইতে এমাহ পূৰ্বে নামপৰ আলিকা অঞ্চলত মাৰণাস্ত্ৰলৈ সংঘটিত কৰিছিল এক ডকাইতি কাণ্ড এই ঘটনা জড়িত নুৰুদ্দিন আটক হোৱাৰ পিছতেই বৃহস্পতিবাৰে নিশা আলিকাষৰ ৰাইজে হাতে লোটে ধৰে কুখ্যাত ডকাইত ছায়েব আলীক নগৰ কঠিয়াতলিত গাঁওবুঢ়া হত্যা কৰা হত্যাকাৰী ফাঁচি দিয়াৰ দাবী সদৌ অসম তিৱা ছাত্ৰ সন্থাৰ লগতে নামবৰ লালুং গাঁও ৰাইজৰ বৃহস্পতিবাৰে নিশা নামবৰ লালুং গাঁৱৰ গাঁওবুঢ়া চিৰন্তন বৰদলৈক একে গাঁৱৰে বন্ধু পলাশ আমচাঙে দাৰে ঘপিয়াই অতি নৃশংসভাৱে হত্যা কৰিছিল শুকুৰবাৰে নামবৰ লালুং গাঁৱৰ ৰাইজৰ লগতে সদৌ অসম তিৱা ছাত্ৰ সন্থাৰ সদস্যসকল কঠিয়াতলি আৰক্ষী চকীত উপস্থিত হৈ হত্যাকাৰী পলাশ আমচাঙক ফাঁচিৰ দাবী তোলে ব্যক্তিগত আক্ষেজৰ বাবে গাঁওবুঢ়া কঠিয়াতলিৰ বজাৰৰ মাজমজিয়া নৃশংসভাৱে হত্যা কৰিছিল পলাশ আমচাঙে ইতিমধ্যে নগাঁও আৰক্ষীয়ে হত্যাকাৰী পলাশ আমচাঙক গ্ৰেপ্তাৰ কৰিছে গহপুৰত নিশা তহলদাৰী আৰক্ষীয়ে চলোৱা অভিযানৰ সময়ছোৱাত এখন চুৰি গাড়ী উদ্ধাৰ নম্বৰ প্লেটবিহীন বিলাসী গাড়ীখনত অহা দুজন লোকক সোধপোছৰ বাবে আটক কৰা হৈছে বাহনখন হাৰিয়ানাৰ পৰা চুৰি কৰি অনাৰ সন্দেহ ৰঙিয়াত মোবাইলৰ দোকানৰ চোৰৰ লুটপাত দোকানৰ স্বত্বাধিকাৰী কৰ্মচাৰী চকুৰ সন্মুখতে দুই দুৰ্বৃত্তই লুটিলে 3,00,000 টকাৰ মোবাইল ফোন চিচিটিভিত বন্দী হৈছে চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য বাক্সাত বৰমা আৰক্ষীৰ অভিযানত গাঞ্জাসহ এজনক আটক বৰমা আৰক্ষীয়ে গাঞ্জাসহ গ্ৰেপ্তাৰ কৰিছে অনিল ৰাজবংশী নামৰ এজনক দীৰ্ঘদিন ধৰি বাক্সাৰ জাৰ তালুকত অনিল ৰাজবংশী নামৰ লোকজনে গাঞ্জাৰ ব্যৱসায় চলাই আহিছিল মৰিয়নীৰ ভুগদৈ নৈত উটি আহিল এটা অচিনাক্ত মৃতদেহ নেপালী বস্তিৰ সমীপৰ ভুগদৈ নদীৰ এটা সুঁতিত মৃতদেহটো উটি অহা প্ৰত্যক্ষ কৰে ৰাইজে মৃতদেহটো নাগালেণ্ডৰ পৰা উটি অহাৰ সন্দেহ ঘটনাস্থলীত মৰিয়নী আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে মৃতদেহটো গোলাঘাট ৱাটিং গাড়ী গাঁৱৰ দৈয়াং নদীত সন্ধানহীন তিনিজন ছাত্ৰ বৃহস্পতিবাৰে সন্ধিয়া নৈত গা ধুবলৈ নামিছিল জামুগুৰি চাহ বাগিচাৰ কৈলাশ কুমাৰ ভক্ত কুমুদ জাল মনোজদ্বীপ গা ধুবলৈ নামাৰ পিছতে সন্ধানহীন হৈ পৰে নৱম শ্ৰেণীত পঢ়া তিনি যুৱক দৈয়াং নদীৰ পাৰত উদ্ধাৰ তিনি ছাত্ৰৰ চাইকেল কাপোৰ চেণ্ডেল আৰু কিছু খাদ্য সামগ্ৰী ছাত্ৰকেইজনৰ সন্ধানত এছ ডি আৰ এফৰ অভিযান অব্যাহত ছাত্ৰকেইজন নদীত গা ধুবলৈ যোৱাৰ কথা অৱগত নাছিল পৰিয়ালৰ লোকে উত্তৰ প্ৰদেশত সংঘটিত হোৱা ভয়ংকৰ ৰেল দুৰ্ঘটনাৰ পিছতে যাত্ৰীসকলৰ মাজত দুৰৱস্থাই দেখা দিছে উত্তৰ প্ৰদেশৰ ষ্টেচনে ষ্টেচনে আবদ্ধ হৈ আছে ৰেলসহ বহু যাত্ৰী দুৰ্ঘটনাৰ বাবে যাত্ৰা পথ সলনিৰ পিছতে অন্য ট্ৰেকেৰে চলিল বহুকেইখন ৰেল লক্ষ্ণৌত আহি গোট খোৱা ৰেলসমূহৰ যাত্ৰীসকলে ষ্টেচনতে বুন্দাপৰ দিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে শুকুৰবাৰে পুৱালৈকে লক্ষ্ণৌ ষ্টেচনৰ প্লেটফৰ্মতে আবদ্ধ হৈ থাকিল অসমৰ বহু যাত্ৰী বৃহস্পতিবাৰে উত্তৰ প্ৰদেশৰ গুণ্ডাৰ মানকাপুৰত বাগৰিছিল ডিব্ৰুগড় অভিমুখী ৰেলখন উত্তৰ প্ৰদেশৰ ৰাঁচীৰ ৰেল দুৰ্ঘটনাত আহত মৰাণৰ খোৱাং চাহ বাগিচাৰ এজন ৰেলকৰ্মী চণ্ডীগড় ডিব্ৰুগড় এক্সপ্ৰেছৰ দুৰ্ঘটনাত আহত হৈছে মৰাণৰ খোৱাং চাহ বাগিচাৰ মুলুক ঘাটোৱাৰ নামৰ ৰেলকৰ্মীজন ৰেলৱে ছুপাৰভাইজাৰ হিচাপে কৰ্মৰত মুকুল ঘাটোৱাৰে বুকু আৰু হাত ভৰিত আঘাত পাইছে চিকিৎসাৰ অন্তত ডিব্ৰুগড় অভিমুখী বিশেষ ৰেলযোগে মুকুল ঘাটোৱাৰ ৰাওনা হৈছে ঘৰলৈ ৰেলখনত ডিব্ৰুগড় তিনিচুকীয়া শিমলুগুৰিৰ বহুসংখ্যক যাত্ৰী থকাৰ লগতে ডিব্ৰুগড়ৰ বহুকেইগৰাকী ৰেল কৰ্মচাৰী আছিল বুলি জানিবলৈ দিয়ে মুকুল ঘাটোৱাৰে বিগত চাৰিদিন ধৰি বাঘৰ ভয়ত ত্ৰস্তমান ডিঙৰ দুখনকৈ গাঁৱৰ ৰাইজ ডিঙত বিগত চাৰিদিন ধৰি আতংকৰ সৃষ্টি কৰি আহিছে এটা প্ৰকাণ্ড ঢেকীয়াপতীয়া বাঘে শ্বিলঙৰ পৰা বিশেষজ্ঞৰ দল আনিও বাঘটোক নিজৰাবদ্ধ কৰাত ব্যৰ্থ হৈছে বন বিভাগ বাঘৰ আতংকৰ বাবে দুখনকৈ গাঁৱত লকডাউন সদৃশ পৰিস্থিতি বিৰাজ কৰিছে দিনতে ঘৰ দুৱাৰ বন্ধ কৰি ৰাইজে সোমাই থাকিবলগীয়া হৈছে বাঘৰ ভয়ত আঠগাঁও আৰু ভকত গাঁৱত ৰাইজে আতংক দিন কটাইছে গাঁও দুখনৰ বাট বন্ধ কৰি দিয়া হৈছে বাঘৰ আক্ৰমণৰ আশংকা দুলিয়াজানৰ অইল ইণ্ডিয়া লিমিটেডৰ মুখ্য উদ্যোগত এলেকাত আতংকময় পৰিৱেশ অইলৰ মুখ্য ঔদ্যোগিক এলেকাৰ এল পি জি ৰিকভাৰী প্লাণ্টত এটা প্ৰকাণ্ড নাহৰকুটুকীৰ মুক্ত বিচৰণ উদ্যোগ প্ৰতিষ্ঠানটোৰ চি চি টিভিৰ কেমেৰাত আৱদ্ধ হৈছে নাহৰকুটুকীৰ মুক্ত বিচৰণ
টিংখাঙর রাজগড় লংবৈ চাহ বাগিচাত এটা মৃত নাহৰ প্ৰতিকৃতি উদ্ধাৰ ফুকুৰপৰা পোৱা বন বিভাগে মৃত নাহৰ প্ৰতিকৃতি উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে প্ৰগত নাহৰ প্ৰতিকৃতিৰ বিষয়ক্ৰিয়া হৈ মৃত্যু হোৱাৰ সন্দেহ উল্লেখ যে লংবৈ চাহ বাগিচাত কেইবাটাও নাহৰ প্ৰতিকৃতি বাকী বিচৰণ কৰাৰ প্ৰত্যক্ষ কৰিছিল স্থানীয় ৰাইজে বগাগৰ হৰিৰা মহেশ্বৰী হিন্দী এল পি স্কুলৰ প্ৰধান শিক্ষকক নিলম্বন নিলম্বিত প্ৰধান শিক্ষকজন নন্দ কিশোৰ যাদৱ বিশ জুনৰ প্ৰধান শিক্ষকজনে মধ্যাহ্ন ভোজনৰ সলনি নিয়া দুকলা বিস্কুট খোৱাৰ ফলত অসুস্থ হৈছিল বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰী জিলা প্ৰশাসনৰ তদন্তৰ প্ৰতিবেদনৰ ভিত্তিত নিলম্বিত কৰা হৈছে প্ৰধান শিক্ষকগৰাকী ভনীয়েকৰ প্ৰাণ ৰক্ষা কৰিবলৈ গৈ পুখুৰীত পৰি মৃত্যু বাৰ বছৰীয়া কিশোৰীৰ শিলচৰ বেৰেংগা চতুৰ্থ খণ্ডৰ ইছলামুদ্দিন লস্কৰ সৰু কন্যা গা ধুবলৈ নামিছিল পুখুৰীত তেতিয়া পানীত ডুব যায় দহ বছৰীয়া কিশোৰীগৰাকী মঙ্গলদৈত ভাড়া ঘৰত চলিছে দৰং জিলাৰ কেইবাটাও গুৰুত্বপূৰ্ণ চৰকাৰী বিভাগ মঙ্গলদৈ হাজাৰ হাজাৰ বিঘা চৰকাৰী মাটি থকাৰ পিছতো বছৰ বছৰ ধৰি ভাড়া ঘৰতে চলিছে চৰকাৰী কাৰ্যালয়সমূহৰ কাম কাজ বিভিন্ন দল সংগঠনে ভাড়া ঘৰৰ পৰিৱৰ্তে চৰকাৰী মাটিতেই কাৰ্যালয়সমূহ স্থাপন কৰিবলৈ চৰকাৰক জনাইছে দাবী ৰাজ্যত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি জুলাই মাহত বৃদ্ধি হৈছে ৰোগৰ প্ৰাদুৰ্ভাৱ ৰাজ্যত 187জন লোকেই ৰোগত আক্ৰান্ত বিশ্বনাথ জিলাত 3জন লোক আক্ৰান্ত হৈছে জাপানীজ এনকেফেলাইটিছ ৰোগত তাৰে 2জন ৰোগী গহপুৰ মহকুমাৰ জাপানীজ এনকেফেলাইটিছত 2জন লোক আক্ৰান্ত হোৱাৰ পিছতে সষ্টম হৈছে গহপুৰৰ মেলেৰিয়া বিভাগ বান বিধ্বস্ত অঞ্চলত ফগিঙৰ ব্যৱস্থা গ্ৰহণ কৰাৰ লগতে এই ৰোগৰ পৰা বাচি থাকিবলৈ ল'ব লগা সাৱধানতাসমূহৰ বিষয়ে ৰাইজৰ মাজত সজাগতা সভা অনুষ্ঠিত কৰে স্বাস্থ্য বিভাগটোৱে গহপুৰ আলুপাৰা গাঁও পঞ্চায়তৰ এখন বাঁহৰ দলঙেৰে ৰাইজৰ বিপদ সংকুল যাত্ৰা এক নম্বৰ বিজয়পুৰৰ কুকিলা জানৰ ওপৰত থকা জৰাজীৰ্ণ বাঁহৰ দলংখনেৰে 8খনকৈ গাঁও ৰাইজে মৰণত শৰণ দি অব্যাহত ৰাখিছে যাতায়ত ভগ্নপ্ৰায় দলংখনেৰে যাব নোৱাৰে চাৰিচকীয়া বাহন শীঘ্ৰ সেই স্থানত এখন পকী দলং নিৰ্মাণৰ দাবী স্থানীয় ৰাইজৰ বাক্সাৰ সোণখাটত তামোলপুৰ সংযোগী খাটবাৰী পথ আৰু দলঙৰ দুৰৱস্থা বিগত বৰ্ষত নিৰ্মাণ কৰা দলংখন ভূটানে দি দিয়া পানীৰ কোমাল ফুটৰ ভাঙি যোৱাত এতিয়া হাহাকাৰ লাগিছে আৰু জমৰ যাতনা ভুগিছে ৰাইজে ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ বাবে দলংখন ভাঙি যোৱাৰ অভিযোগ ৰাইজৰ স্বাধীনতাৰ 75 বছৰ পিছতো ধমধমাৰ সমীপৱৰ্তী ঘোঁৰামৰা যাৰ তালুকৰ ৰাইজে বাঁহৰ দলঙেৰে কৰিছে যাতায়াত 2020 চনত পকী দলং নিৰ্মাণৰ আধাৰশিলা স্থাপন কৰা হৈছিল যদিও আজি পৰ্যন্ত দলংখন নিৰ্মাণ নোহোৱাত আগন্তুক নিৰ্বাচনত ভোট বৰ্জনৰ হুংকাৰ দিছে অঞ্চলটোৰ ৰাইজে কলংকাৰী বানত বিস্তৰ ক্ষতিসাধন হ'ল কলিয়াবৰৰ বহু পৰিয়াল হাতীমৰা মঠৰ ছিগি সৃষ্টি হোৱা কলঙৰ পানীয়ে তছনছ কৰিলে বহুতৰে সপোনৰ ঘৰ বানৰ পানী শুকোৱাৰ পিছতে এতিয়া কলিয়াবৰৰ একাংশ গাঁৱত অবৰ্ণনীয় পৰিৱেশ কাকপথাৰ ডিৰা সুঞ্জানৰ অসমমালা আঁচনিৰ পথ নিৰ্মাণৰ ক্ষতিগ্ৰস্ত আজিও নাপালে ক্ষতিপূৰণ জুলাই মাহৰ ভিতৰত 241টা পৰিয়ালক ক্ষতিপূৰণ আদায় দিয়াৰ দাবী ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ বানে ধোৱা জাজিমুখত এতিয়া মৰুভূমি সদৃশ পৰিৱেশ বলিয়া বানে তছনছ কৰিলে জাজিমুখৰ বহু খেতিয়কৰ খেতিপথাৰ বালিয়ে পুতি পেলোৱা পথাৰত এতিয়া খেতি কৰিবলৈ নোপোৱাত হাহাকাৰ লাগিছে ৰাইজৰ মাজত নুমৰিগড় এন আৰ এলৰ একাংশ বিষয়াৰ ভয়ংকৰ কাণ্ড বন বিভাগ আৰু এন আৰ এলৰ উদ্ধৰ্তম কৰ্তৃপক্ষক অৱগত নকৰাকৈ পুতিলে বিদ্যুৎপৃষ্ট হৈ কৰ্মীটো খাপতি লোৱা বন্য হস্তীৰ মৃতদেহ পৰৱৰ্তী সময়ত বন বিভাগে ঘটনাৰ খবৰ পাই ঘটনাস্থলীত উপস্থিত হৈ মৃত হাতীটো খান্দি উলিয়াই মৰণোত্তৰ পৰীক্ষাৰ ব্যৱস্থা কৰে সমগ্ৰ ঘটনা সন্দৰ্ভত বৰ্তমান বন বিভাগে তদন্ত অব্যাহত ৰাখিছে উল্লেখযোগ্য যে নুমলীগড় এন আৰ এলৰ নগৰ অঞ্চলত বিদ্যুৎপৃষ্ট হৈ মৃত্যু হৈছিল বন্য হস্তীটোৰ কিন্তু বন বিভাগক নজনোৱাকৈ মৃত বন্য হস্তীটোক পুতি পেলোৱা ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে সমগ্ৰ অঞ্চলটোতে ঘটনা জড়িত দোষীক কঠোৰ শাস্তিৰ দাবী ৰাইজৰ পুনৰ কৃত্ৰিমানৰ কবলত ডিব্ৰুগড় চহৰ কৃত্ৰিমানৰ বাবে বন্ধ হৈ পৰিল 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পথ কাটি পানী উলিয়াই নিয়াৰ চেষ্টা ডিব্ৰুগড় পৌৰ নিগমৰ বিচ্ছিন্ন হৈ পৰিছে যোগাযোগ বৃহস্পতিবাৰৰ পৰা ডিব্ৰুগড় চহৰত ব্যাহত বিদ্যুৎ সেৱা কৃত্ৰিমানৰ বাবে চহৰখনত সৃষ্টি হৈছে অভাৱনীয় পৰিস্থিতিৰ বহু লোকৰ বাসগৃহত একাঠো পৰ্যন্ত পানী মানৱ প্ৰাপিত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ মাজেৰে যোৱা ৰাষ্ট্ৰীয় ঘাইপথত এতিয়াও বন্যপ্ৰাণীৰ অহা যোৱা অব্যাহত যাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথ পাৰ হওঁতে সাৱধান হৈছে চালক তথা যাত্ৰীসকল তেনে এখন বাহনৰ দৃশ্য বন্দী হৈছে কেমেৰাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ চালকক ধন্যবাদ জনাই এই ভিডিঅ'টো শ্বেয়াৰ কৰিলে টুইটাৰত পবিত্ৰ শাওণ মাহ উপলক্ষে পহিলা সোমবাৰৰ পৰা আৰম্ভ হ'ব বুল বুম যাৰ বাবে বশিষ্ঠাশ্ৰম দেৱালয়ত আৰম্ভ হৈছে প্ৰস্তুতি এইবাৰ গুৰু পূৰ্ণিমাত আৰম্ভ হ'বলগীয়া বুল বুম ৰাখী পূৰ্ণিমাত অন্ত পৰিব এইবাৰ বোলবমক লৈ বশিষ্ঠাশ্ৰম দেৱালয় কমিটিয়ে ভক্তসকলৰ বাবে জাৰি কৰিছে কিছু নিৰ্দেশনা বোলবমৰ সময়ত বশিষ্ঠাশ্ৰম মন্দিৰ চৌহদত বাহন প্ৰৱেশৰ নিষেধাজ্ঞা জাৰি কৰাৰ লগতে সুৰা গাঞ্জা ড্ৰাগছ অথবা লৈ মাৰণাস্ত্ৰ লৈ মন্দিৰ প্ৰৱেশত কৰিব নোৱাৰিব প্ৰৱেশ কোনো ভক্ত বিগত বৰ্ষত বহু নিচাজাতীয় সামগ্ৰী জব্দ কৰিছিল কমিটিয়ে ভ্ৰাম্যমান দোকান খুলি স্বাৱলম্বিতাৰ বাট মুকলি কৰিছে বাক্সা জিলাৰ গেৰুৱাৰ খনক ৰাজবংশী নামৰ ব্যৱসায়ীগৰাকীয়ে গ্ৰাহকক আকৰ্ষিত কৰিবলৈ চনাক ৰাজবংশীয়ে গীত গাই গুজৰাট লাইফ লাইন নামৰ এটা নিৰ্দিষ্ট কোম্পানীৰ লং পেণ্টৰ কাপোৰ বিক্ৰী কৰে জাগিৰোডৰ শ্বহীদ লক্ষ্মী ডেকা মাধ্যমিক বিদ্যালয়ৰ 16 জুলাইৰ পৰা আৰম্ভ হৈছে গ্ৰীষ্মকালীন বিনামূলীয়া পাঠদান বিশেষকৈ নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলক ইংৰাজী গণিত আৰু সাধাৰণ বিজ্ঞান বিষয়ৰ বিনামূলীয়া পাঠদানৰ ব্যৱস্থা কৰিছে ছাত্ৰ সংগঠনটোৱে
তামুলপুৰত বড়ো জনগোষ্ঠীয় লোকনৃত্য আৰু বাদ্যৰ কৰ্মশালা তামুলপুৰ জিলা বড়ো হাৰিমু আফাদাৰ উদ্যোগত 7 জুলাইৰ পৰা অনুষ্ঠিত হৈছে বড়ো জনগোষ্ঠীৰ পৰম্পৰাগত বড়ো নৃত্য আৰু খাম সিফুং সেৰজা বাদনৰ প্ৰশিক্ষণ ধেমাজিৰ গুৰুকুল বিদ্যালয়ৰ গ্ৰীষ্মকালীন পাঠদান সামৰণী অনুষ্ঠান অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী অনিমা বৰগোহাঁইৰ নেতৃত্বত গুৰুজনাৰ কলা সংস্কৃতিৰ ওপৰত গুৰুত্ব প্ৰদান কৰি বৰগীত সত্ৰীয়া নৃত্য গায়ন বায়ন আৰু উৎকৃষ্ট নৃত্যৰ প্ৰশিক্ষণ প্ৰদান কৰা হয় মহানগৰীৰ বামুনী মৈদামস্থিত সমীক্ষা ডায়েগনষ্টিক চেণ্টাৰৰ প্ৰশংসনীয় পদক্ষেপ হেলথ কাৰ্ডৰ জৰিয়তে জ্যেষ্ঠ নাগৰিক আৰু দম্পতীৰ বাবে বিশেষ ৰেহাই মূল্যত চিকিৎসাজনিত পৰীক্ষাৰ ব্যৱস্থা গ্ৰহণ কৰিছে ডায়েগনষ্টিক চেণ্টাৰটোৱে কৰ পৰিশোধ নকৰাৰ বাবে চিল কৰি দিয়া হ'ল বেংগালোৰৰ জি টি শ্বপিং মল সম্পত্তিৰ কৰ আদায় নিদিয়াৰ বাবে মলটো চিল কৰি দিয়ে প্ৰশাসনে 2023-24 বৰ্ষত 1.78 কোটি টকা আৰু চলিত বৰ্ষত 1,78,40,460 কোটি টকা সম্পত্তি কৰ পৰিশোধ কৰিবলৈ আছে জি টি শ্বপিং মলটোৰ স্বত্বাধিকাৰীয়ে চৰকাৰী চাকৰিৰ কোটা ব্যৱস্থাক লৈ প্ৰতিবাদত জ্বলিছে বাংলাদেশ আৰক্ষী ছাত্ৰৰে হোৱা সংঘৰ্ষত এই পৰ্যন্ত মৃত্যু সাৱটিছে 32 জন লোকে বৰ্তমানো সম্প্ৰচাৰ বন্ধ প্ৰতিবাদকাৰী অগ্নিসংযোগ কৰা দেশখনৰ চৰকাৰী টিভি চেনেলত সিদ্ধান্ত বাতিল নকৰিলে পৰিস্থিতি অধিক ভয়ংকৰ হোৱাৰ আশংকা ৰিপিটাৰ গুলীচালনাৰ পিছত ডনাল্ড ট্ৰাম্পৰ প্ৰথমটো জনসভাৰ অংশগ্ৰহণ কাণত বেণ্ডেজ লৈ প্ৰথমবাৰৰ বাবে ডনাল্ড ট্ৰাম্পে ৰিপাব্লিকান দলৰ সমৰ্থকসকলৰ আগত নিজৰ উদাত্ত ভাষণ ৰাখে সভাৰ আগন্তুক ৰাষ্ট্ৰপতি নিৰ্বাচনত প্ৰবল আত্মবিশ্বাসেৰে জয়ী হোৱাৰ আশা প্ৰকাশ কৰিছে ট্ৰাম্পে চিলি আৰ্জেণ্টিনা সীমান্ত ভূমিকম্পৰ জোকাৰণি 7.1 ৰিক্টাৰ স্কেলত অনুভূত হয় জোকাৰণি ভূমিকম্পত ক্ষয় ক্ষতিৰ পৰিমাণ এই মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই ৰাষ্ট্ৰীয় ঘাইপথৰ ছাৰ্ভিচ ৰোড নিৰ্মাণ তথা মেৰামতিৰ দাবীত ৰহাত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ অভিনৱ প্ৰতিবাদ বৃহস্পতিবাৰে এ জে ৱাই চি পিৰ উদ্যোগত তথা স্থানীয় ৰাইজৰ সহযোগত ৰহা নতুন চাৰিআলিৰ বিধ্বস্ত ছাৰ্ভিচ ৰোডটো সাব্যস্ত কৰা হ'ল প্ৰতিবাদ কা বাতিলৰ দাবীত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ প্ৰতিবাদ অব্যাহত বৃহস্পতিবাৰে ধেমাজি জিলা সমিতিয়ে জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত কা বাতিলৰ দাবীত দুঘণ্টীয়া অৱস্থান সমূহত কাৰ্যসূচী ৰূপায়ণ কৰে নগাঁও জিলাৰ পুৰণি গুদামৰ চাৰিলেনযুক্ত ৰাজপথৰ ডিভাইডাৰত বৰ্তমান ব্যাপক হাৰত ফুলিবলৈ ধৰিছে বিষাক্ত পাৰ্থেনিয়াম এই উদ্ভিদবিধৰ ফলত কেৱল মাটিৰ উৰ্বৰতা বৃদ্ধি ভাৱনীয়ভাৱে হ্ৰাস পোৱাই নহয় এইবিধ উদ্ভিদে মানুহৰ দেহটো বহুকেইটা মাৰাত্মক ৰোগ সৃষ্টি কৰিব পাৰে মৰাণত জাপানীজ এনকেফেলাইটিছত আক্ৰান্ত হৈছে এগৰাকী বৃদ্ধা আক্ৰান্ত হোৱা বৃদ্ধাগৰাকী মৰাণৰ 1 নম্বৰ কিলৈজান গাঁৱৰ গণিতা হাজৰিকা আক্ৰান্ত বৃদ্ধাগৰাকী বৰ্তমান এ এম চি এইচত চিকিৎসাধীন খোৱাং খণ্ড প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ পৰা ইতিমধ্যে আক্ৰান্ত হোৱা বৃদ্ধাগৰাকীৰ গাঁওখনত আঁঠুৱা ঔষধীকৰণৰ লগতে যাৱতীয় ব্যৱস্থা গ্ৰহণ কৰা হৈছে মহানগৰীৰ পুনৰ ডাম্পাৰ চালকৰ দুৰাত্ম জি এম চিৰ ডাবৰ কঢ়িওৱা ডাম্পাৰৰ খুন্দাত এজন যুৱকৰ মৃত্যু দুৰ্ঘটনাত সংগ্ৰাম কুমাৰ ডোম নামৰ যুৱকজনৰ মৃত্যু ৰাস্তা পাৰ হোৱাৰ সময়ছোৱাতে জি এম চিৰ ডাম্পাৰে মহতিয়ালে যুৱকজনক আদাবাৰীত এই ভয়ংকৰ দুৰ্ঘটনা ডাম্পাৰৰ দুৰ্ঘটনাত মৃত্যু হোৱা সংগ্ৰাম কুমাৰ ডোম নামৰ যুৱকজনৰ ঘৰ মালিকাৰ পাণ্ডুত দুৰ্ঘটনা সংঘটিত কৰিয়েই ঘটনাস্থলীৰ পৰা পলায়ন কৰিছিল জি এম চিৰ ডাম্পাৰ চালকে ঘটনা সন্দৰ্ভত জালুকবাৰী যান বাহন আৰক্ষী তদন্ত আৰম্ভ হোজাইৰ নীলবাগানত মালবাহী ট্ৰাক দুৰ্ঘটনাগ্ৰস্ত দ পুখুৰীত পৰিল ট্ৰাকখন তেল কঢ়িয়াই অনা এখন দ্ৰুতবেগী টেংকাৰে খুন্দা মৰাৰ ফলতেই দুৰ্ঘটনা সংঘটিত হোৱাৰ অভিযোগ ট্ৰাক চালকৰ গুৱাহাটীৰ পৰা হোজাইলৈ যোৱাৰ সময়ছোৱাতে নীলবাগানৰ জয়ন্তীয়া বস্তিত এই দুৰ্ঘটনা চামগুৰি শিঙীয়া ফুকনা ঘাটত ৰেলৰ খুন্দাত প্ৰাণ গ'ল এজন লোকৰ বুধবাৰে নিশা ৰেলৰ খুন্দাত নিহত হোৱা লোকজন পবিত্ৰ কুমাৰ বুলি চিনাক্ত কৰা হয় দুৰ্ঘটনা সংঘটিত কৰা ৰেলখন চাপৰ মুখৰ দিশৰ পৰা শিলঘাট অভিমুখী আছিল লামডিঙৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনাৰ বৃহস্পতিবাৰে পুৱতি নিশা সংঘটিত দুৰ্ঘটনাত ট্ৰাকৰ খুন্দাত এজনৰ মৃত্যু মৃত লোকজন আগৰতলাৰ কাজল দেৱনাথ বুলি জানিব পৰা গৈছে শিলচৰ বিমানবন্দৰৰ ডুমাৰ ঘাটত ভয়াৱহ পথ দুৰ্ঘটনা অচিনাক্ত বাহনৰ খুন্দাত স্কুটি আৰোহীৰ মৃত্যু দুৰ্ঘটনা সংঘটিত কৰিয়েই ঘটনাস্থলীৰ পৰা পলাল বাহনখন ইফালে দুৰ্ঘটনাত মৃত্যু হোৱা যুৱকজনৰ পৰিচয় জানিব পৰা হোৱা নাই মহানগৰীৰ ধাৰাপুৰ মজলিত অঘটন পুখুৰীত লগৰীয়াৰ সৈতে গা ধুবলৈ গৈ 12 বছৰীয়া কিশোৰৰ খলিল সমাধি মৃত কিশোৰজন আৰিফ আলী পিছত ঘটনাস্থলীৰ পৰা এছ ডি আৰ এফ বাহিনীয়ে উদ্ধাৰ কৰিছে কিশোৰজনৰ মৃতদেহ বকুৰ চমৰীয়াৰ মাকেলি পথাৰ অঘটন বুধবাৰে গৰু চৰাবলৈ গৈ মাকেলি পথাৰ পানী ডুব গৈ শ্বাহজাহান আলী নামৰ এজনৰ মৃত্যু হয় মৃত যুৱকজনৰ ঘৰ হৈছে চমৰীয়াৰ সমীপৰ বৰুৱা গাঁৱত দক্ষিণ কামৰূপৰ ৰামপুৰতো অঘটন পুখুৰীত সাঁতুৰিবলৈ গৈ খলিল সমাধি এগৰাকী দশম শ্ৰেণীৰ ছাত্ৰৰ বন্ধুৰ সৈতে পুখুৰীত গা ধুবলৈ গৈ খলিল সমাধি ঘটে আমোদপুৰৰ নয়ন দাস নামৰ ছাত্ৰজনৰ কিয়কৰ কাগজান কমাৰ খাটোৱাল গাঁৱত এজন কিশোৰৰ খলিল সমাধি সমনীয়াৰ লগত পথাৰৰ পুখুৰীত সাঁতুৰিবলৈ গৈ খলিল সমাধি ঘটে অৰিন্দম প্ৰাণ মহন্ত নামৰ কিশোৰজনৰ দুপৰীয়া ঘৰৰ সমীপৰে পুখুৰীত বন্ধুৰ সৈতে গা ধুবলৈ বুলি গৈছিল অৰিন্দম সমগ্ৰ দেশতে ঘৰচীয়া হস্তীৰ গণনা প্ৰক্ৰিয়া আৰম্ভ হৈছে সমান্তৰালভাৱে ৰাজ্যৰ বন বিভাগৰ উদ্যোগত বন বিভাগৰ ঘৰচীয়া হাতীৰ গণনা আৰম্ভ বৃহস্পতিবাৰে মিছামাৰী খেনাই ৰূপাই বন্যপ্ৰাণী অভয়াৰণ্য নামেৰি সংৰক্ষিত বনাঞ্চল আৰু গাভৰু খণ্ড বন কাৰ্যালয়ৰ মুঠ 14টা বন বিভাগৰ ঘৰচীয়া হাতীক মাইক্ৰচিপ লগাই বন্যপ্ৰাণী বিশেষজ্ঞ দলে
মার খুকার পিছত টিয়কৰ বৰ মঠাউৰি উপস্বাস্থ্য কেন্দ্ৰৰ দুৰৱস্থাৰ প্ৰলংকাৰী বানৰ কবলত পৰা স্বাস্থ্য কেন্দ্ৰটোৰ দুৰৱস্থাৰ বাবে ৰোগী চিকিৎসা কৰিবলৈ অক্ষম হৈ পৰিছে স্বাস্থ্য কৰ্মীসকল কেৱল ইমানেই নহয় নদী কাষৰীয়া এই অঞ্চলটোৰ পথৰ দুৰৱস্থাৰ বাবে দুবিসহ যাতায়াত কৰিবলগীয়া হৈছে অঞ্চলবাসীয়ে তেজপুৰত এজোপা প্ৰকাণ্ড গছ উভালি পৰাত বন্ধ হৈ পৰিছে পথ তেজপুৰ সদৰ থানা চৌহদত এজোপা প্ৰকাণ্ড গছ উভালি পৰাত থানা সন্মুখৰ পথছোৱা সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে বান বিধ্বস্ত এলেকাত কৃষি কাৰ্যৰ বাবে ধানৰ কঠীয়া যোগান ধৰিছে অসম কৃষক পৰিষদে অসম গণ পৰিষদৰ ভাতৃ সংগঠন কৃষক পৰিষদৰ উদ্যোগত কলিয়াবৰত কঠীয়া পেলোৱা কাৰ্যসূচী গ্ৰহণ কৰা হয় কলিয়াবৰ কৃষক পৰিষদে কলিয়াবৰ কেইবাটাও স্থানত কঠীয়া সিঁচি কৃষকৰ সেই অভাৱ পূৰণৰ বাবে উদ্যোগ গ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ বিশেষ অনুষ্ঠান পল্টন বজাৰ সমীপৰ কৃষক ধামত অনুষ্ঠিত হৈছে সাংবাদিকসকলৰ সৈতে বাৰ্তালাপ বৃহস্পতিবাৰৰ এই অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকে অৰ্গেনাইজাৰ সাপ্তাহিক পত্ৰিকাৰ সম্পাদক জনসংযোগ আৰু ৰাষ্ট্ৰবিজ্ঞানৰ বিশিষ্ট গৱেষক প্ৰফুল্ল ঠাকুৰ গোসাইগড় শংকৰদেৱ শাখা সত্ৰত বৃহস্পতিবাৰৰ পৰা সত্ৰীয়া নৃত্য বাদ্য গ্ৰীষ্মকালীন প্ৰশিক্ষণ কৰ্মশালা আৰম্ভ শ্ৰীমন্ত শংকৰদেৱ শাখা সত্ৰৰ উদ্যোগত অনুষ্ঠিত সত্ৰীয়া নৃত্য বাদ্য গীত প্ৰশিক্ষণ কৰ্মশালা 24 জুলাইলৈকে চলিব এই অনুষ্ঠান মহানগৰীত পৰীক্ষণমূলক হিচাপে আৰম্ভ হৈছে বন্যপ্ৰাণী সহাৱস্থানৰ কাম কাজ নৰকাপুৰ পাহাৰত প্ৰাৰম্ভিক কাম হিচাপে বন বিভাগৰ ফালৰ পৰা লোৱা হৈছে বেনাৰ পৰৱৰ্তী পৰ্যায়ত কামাখ্যা পাহাৰত ফটাশিল পাহাৰৰ শান্তিপুৰ আৰু নাৰেঙ্গী পাহাৰত লগোৱা হ'ব ফলত নলবাৰী জিলাৰ ধমধমাৰ গোৱালবিলৰ শাওনমহীয়া পথাৰত শালি ধানৰ কঠীয়া তুলি ভূঁই ৰুইছে ৰোৱনি আৰু কৃষকে গোৱালবিলৰ 100 বিঘা পথাৰত গীত গাই আনন্দ উল্লাস কৰি একাঠো পানী আৰু বোকাৰ মাজত সোমাই ভূঁই ৰুইছে ৰোৱনীসকলে ভাৰতীয় ক্ৰিকেটত পুনৰ উজ্জ্বলিল অসম সন্তান ৰিয়ান পৰাগ শ্ৰীলংকা ভ্ৰমণৰ বাবে ঘোষণা কৰা ভাৰতীয় দলত স্থান লাভ ৰিয়ান পৰাগৰ টি টুৱেণ্টিৰ লগতে এদিনীয়া দলতো স্থান লাভ কৰিছে অসম সন্তান ৰিয়ান পৰাগে শ্ৰীলংকাৰ ভ্ৰমণৰ বাবে টি টুৱেণ্টি আৰু এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট মেচৰ বাবে ভাৰতীয় দল ঘোষণা বি চি চি আই টি টুৱেণ্টি দলৰ অধিনায়কৰ দায়িত্বত সূৰ্য কুমাৰ যাদৱ ৰোহিত শৰ্মাৰ নেতৃত্বত দিব এদিনীয়া আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেট দল জম্মু কাশ্মীৰৰ দুটা জিলা কাষ্টিগড়ত পুনৰ সন্ত্ৰাসবাদী আৰু নিৰাপত্তাৰক্ষীৰ মাজত সংঘৰ্ষ বিগত তিনিদিনত সন্ত্ৰাসবাদীৰ সৈতে নিৰাপত্তাৰক্ষীৰ তৃতীয়টো আক্ৰমণৰ ঘটনা গুজৰাটৰ চুৰাটৰ পালচাৰা তালুকাত ড্ৰাগছ উৎপাদনকাৰী এটা গুদাম চিল কৰিছে এটিএছৰ দলে চিল কৰা গুদামটোৰ পৰা এটিএছৰ দলে 20 কোটি টকাৰ কেঁচামাল জব্দ কৰাৰ লগতে দুজনক আটক কৰিছে কৰ্ণাটকৰ উত্তৰ কানাড়াত ভয়াৱহ ভূমিস্খলন এৰাই নেপৰাকৈ হোৱা বৰষুণৰ ফলত 86 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ আংকুলা তালুকৰ চিৰুৰৰ সমীপত এই ভূমিস্খলন ভয়াৱহ ভূমিস্খলনত 4জনৰ মৃত্যু হোৱাৰ লগতে 3জন সন্ধানহীন হৈ আছে কোভিডত আক্ৰান্ত আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেন আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচনৰ পূৰ্বে জো বাইডেন কোভিডত আক্ৰান্ত হৈছে বুলি হোৱাইট হাউছত কৰ্তৃপক্ষই সদৰি কৰিছে আগন্তুক নৱেম্বৰ মাহত আমেৰিকাৰ ৰাষ্ট্ৰপতি নিৰ্বাচন অনুষ্ঠিত হ'ব বুধবাৰে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বাবে লাছ ভেগাছত অনুষ্ঠিত হোৱা এখন সভাত জো বাইডেন উপস্থিত থকাৰ কথা আছিল কিন্তু ৰাষ্ট্ৰপতিৰ মুখ্য কাৰ্যবাহী বিষয়া জেনেট মুৰ্গুৱে সভাত উপস্থিত থকা অতিথিসকলক ৰাষ্ট্ৰপতি জো বাইডেন উপস্থিত থাকিব নোৱাৰাৰ বাবে দুখ প্ৰকাশ কৰিছে আনহাতে অধিকাৰ বিবাহৰ অন্তিম দিনৰ বৰ্ণাঢ্য অনুষ্ঠান কৰ্মচাৰীৰ বাবে অনুষ্ঠিত কৰিলে বিশেষ অভ্যৰ্থনা অনুষ্ঠান বিশেষ অনুষ্ঠানৰ অনুষ্ঠানত অতিথি হিচাপে দেখা গ'ল সদা ব্যস্ত কৰ্মচাৰীসকলক এই অনুষ্ঠানতে আম্বানী তথা মাৰ্চেল পৰিয়ালে কৰ্মচাৰীসকলক ধন্যবাদ জনায় নমস্কাৰ।